এই মুহূৰ্তত পুনৰবাৰ স্মার্ট মিটাৰ প্ৰসংগ লৈ আহিছো এবাৰ দেখিবলৈ পোৱা গৈছে যে স্মার্ট মিটাৰৰ বিপৰীতে মাতমতা পৰিলক্ষিত হৈছে এগৰাকী বিজেপিৰ জ্যেষ্ঠ নেতাই বিজেপিৰ অসম প্ৰদেশ বিজেপিৰ প্ৰাক্তন সভাপতি তথা বৰ্তমানৰ বিধায়ক সিদ্ধার্থ ভট্টাচাৰ্যিয়ে অৰাজকতাৰ সৃষ্টি কৰিছে স্মার্ট মিটাৰে বুলি ইতিমধ্যে মন্তব্য কৰা পৰিলক্ষিত হৈছে এই মুহূৰ্তত লৈ আহিছো এই ডাঙৰ খবৰ কিয়নো স্মার্ট মিটাৰে সমগ্ৰ ৰাজ্যবাসীক জলাকলা খুৱাই থকাৰ সময়তেই দেখিবলৈ পোৱা গৈছে এগৰাকী বিজেপিৰ বিধায়ক তথা প্ৰাক্তন বিজেপিৰ প্ৰাক্তন সভাপতি অসম প্ৰদেশৰ প্ৰাক্তন সভাপতি সিদ্ধার্থ ভট্টাচাৰ্যিয়ে এইবাৰ স্মার্ট মিটাৰৰ বিৰুদ্ধে খুব উজাৰা পৰিলক্ষিত হৈছে এই মুহূৰ্তত জনাই যাব বিচাৰিছোঁ এই ডাঙৰ খবৰ কিয়নো স্মার্ট মিটাৰে সমগ্ৰ ৰাজ্যতে দেখিবলৈ পোৱা গৈছে যে স্মার্ট মিটাৰৰ বিৰুদ্ধে বিভিন্ন দল সংগঠন বিভিন্ন জনসাধাৰণ ওলাই আহিছে প্ৰতিবাদত আৰু তেনে মুহূৰ্ততে সিদ্ধার্থ ভট্টাচাৰ্যি বিজেপিৰ প্ৰাক্তন সভাপতি তথা বৰ্তমানৰ বিধায়ক সিদ্ধার্থ ভট্টাচাৰ্যিয়ে এই মুহূৰ্তত মন্তব্য কৰিছে যে গুৱাহাটীত অৰাজকতাৰ সৃষ্টি কৰিছে স্মার্ট মিটাৰে তাকে লৈ ইতিমধ্যে খুব উজাৰা সংবাদ মাধ্যমৰ সন্মুখত খুব উজাৰা পৰিলক্ষিত হৈছে কিয়নো স্মার্ট মিটাৰে জলাকলা খুৱাইছে গুৱাহাটীবাসীক কেৱল তেওঁৱেই নহয় গুৱাহাটীৰ হাজাৰ হাজাৰ লোকে স্মার্ট মিটাৰক লৈ জলাকলা খাইছে স্মার্ট মিটাৰে অৰাজকতাৰ সৃষ্টি কৰিছে বুলি ইতিমধ্যে মন্তব্য কৰিছে বিজেপিৰ প্ৰাক্তন সভাপতি তথা বৰ্তমানৰ বিধায়ক বিজেপিৰ এগৰাকী জ্যেষ্ঠ নেতা সিদ্ধার্থ ভট্টাচাৰ্যিয়ে ইয়াত দেখিবলৈ পোৱা গৈছে যে তেওঁ জনাইছে যে কোনো আগতীয়া অগ্ৰিম জাননী নিদিয়াকৈ তেওঁক স্মার্ট মিটাৰ প্ৰিপেইড মিটাৰ লগাই সংযোগ কৰি দিয়া হৈছে আৰু ফলশ্ৰুতিত তেওঁৰ যি বিদ্যুৎ সেয়া কৰ্তন কৰি দিয়া হৈছে তেওঁৰ আৱাসগৃহৰ আৰু তেওঁৰ আৱাসগৃহৰ বিদ্যুৎ কৰ্তন কৰি দিয়াৰ পাছতেই তেওঁক খুব উজাৰিছে সংবাদ মাধ্যমৰ সন্মুখত তেওঁ অসন্তুষ্টি প্ৰকাশ কৰিছে স্মার্ট মিটাৰক লৈ যে স্মার্ট মিটাৰে সমগ্ৰ অসমতে অৰাজকতাৰ সৃষ্টি কৰিছে বিশেষভাৱে গুৱাহাটীত কেৱল তেওঁৱেই নহয় এই স্মার্ট মিটাৰৰ অৰাজকতাৰ বাবে তেওঁৰ সমষ্টিৰ হাজাৰ হাজাৰ লোক ভুক্তভোগী বুলি তেওঁ ইতিমধ্যে সংবাদ মাধ্যমৰ আগত জনাইছে আৰু স্মার্ট মিটাৰক লৈ সমগ্ৰ ৰাজ্যতে দেখিবলৈ পোৱা গৈছে বিভিন্ন দল সংগঠনে প্ৰতিবাদ কৰিছে জনসাধাৰণে প্ৰতিবাদ কৰিছে আৰু এই প্ৰতিবাদৰ মাজতেই কিন্তু বিজেপি নেতা তথা প্ৰাক্তন সভাপতি সিদ্ধার্থ ভট্টাচাৰ্যিৰ এই মন্তব্যটোৱে যথেষ্ট তাৎপৰ্য বহন কৰিছে পৰৱৰ্তী মুহূৰ্তত পৰৱৰ্তী সময়ত সেয়া দেখা যাব যে যিগৰাকী বিজেপিৰ জ্যেষ্ঠ নেতা তেওঁৰ এই মন্তব্যৰ প্ৰত্যুত্তৰ কেনেদৰে দিয়ে এ পি ডি চি এলৰ তৰফৰ পৰাই হওক বা চৰকাৰৰ তৰফৰ পৰাই হওক কেনেধৰণৰ প্ৰত্যুত্তৰ আহে সেয়া সময়ত লক্ষণীয় হ'ব কিন্তু এক কথাত ক'ব লাগিব যে বিদ্যুতৰ এই স্মার্ট মিটাৰে যেন জলাকলা খুৱাইছে অসমবাসীক এতিয়া এই পৰিমাণৰ বিদায় লৈছোঁ পৰৱৰ্তী বাবে চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল দবকা লাইভ নমস্কাৰ।